হ্যালো বন্ধু বান্ধবী সকল, ইংটেপ চ্যানেললৈ তোমালোকক স্বাগতম জনাইছো। মই আৰু এটা বিএডৰ লেছন প্লান লৈ আহিছো তোমালোকৰ কাৰণে। নিশ্চয়কৈ তোমালোকৰ উপকাৰ হ'ব এই ভিডিঅ'টোৰ পৰা, আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিবা। আৰু লগতে তোমালোকক এটা অনুৰোধ কৰিব বিচাৰিছো, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ল'বা, যাতে যিকোনো ভিডিঅ' বনালে তোমালোকে পাই যোৱা। ঠিক আছে, তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। তো স্ক্ৰীণত দেখা পাইছা নতুন এটা লেছন প্লান অসমীয়া বিষয়ৰ, আৰু যিসকলে বি এডত অসমীয়া এজ এ মেথড ছাবজেক্ট হিচাপে বাছি লৈছে তেওঁলোকৰ কাৰণে খুবেই উপযোগী। তো আজিৰ বিষয়টো হ'ল শ্ৰীমন্ত শংকৰদেৱৰ শিশুলীলা কবিতাটি, নৱমমান শ্ৰেণীৰ শিশুলীলা। তো এনে তোমালোকে লেছন প্লানৰ নিয়মসমূহ চবে জানা, মই জাষ্ট তোমালোকৰ হেল্পৰ কাৰণে ভিডিঅ'বিলাক প্ৰভাইড কৰি আছোঁ। তো ইমান ডিটেইল মই এক্সপ্লেইন কৰিবলৈ নাযাওঁ, যাতে বেছি দীঘল নহয় ভিডিঅ'টো। ঠিক আছে, তো প্ৰথমতে চোৱা তথ্য চিনাক্তকৰণ। তো তথ্য চিনাক্তকৰণৰ ভিতৰত বিদ্যালয়ৰ নাম, তাৰপিছত শ্ৰেণী, শিক্ষাৰ্থীৰ সংখ্যা, শিক্ষাৰ্থীৰ গড় বয়স, তাৰপিছত সময়, তাৰিখ, তাৰপিছত পিৰিয়ড, পিৰিয়ডটো লিখিব লাগিব, তাৰপিছত পাঠৰ নাম কি শিশুলীলা কবিতা, তাৰপিছত পাঠ্যপুথিৰ নাম কি সাহিত্য সুবাস, কবিৰ নাম শ্ৰীমন্ত শংকৰদেৱ, শিক্ষকৰ নামটো দিব লাগিব যিহেতু আমি কলেজত ছাবমিট কৰিব লাগে, তাৰপিছত ৰোল নাম্বাৰটো দিব লাগে, আৰু লগতে পাব্লিকেশ্যনটো দিব পৰা প্ৰকাশক, প্ৰকাশনটো দিব পৰা অসম ৰাজ্যিক পাঠ্য পুথি প্ৰকাশন অসমীয়া, বিষয় কি অসমীয়া। এইবিলাক অলপ ওলট পালট হ'লেও প্ৰব্লেম নাই, কিন্তু গোটেই বস্তুখিনি থাকিলে হ'ল। তাৰপিছত দ্বিতীয়টো হ'ল সাধাৰণ উদ্দেশ্যাৱলী। সাধাৰণ উদ্দেশ্যাৱলীৰ ভিতৰত এক নম্বৰ ছাত্ৰ ছাত্ৰীৰ ভঁৰাল জ্ঞানৰ ভঁৰাল চহকী কৰা, তাৰমানে তাৰপিছত অসমীয়া ভাষাটো ব্যাকৰণসমূহ পঢ়িবলৈ আগ্ৰহ জন্মোৱা, পদ্য পঢ়ি তাৰ অৰ্থ বুজা আৰু লেখকৰ ভাৱ অনুযায়ী নিজৰ ভাষা প্ৰকাশ কৰিবলৈ শিকোৱা, ছাত্ৰ ছাত্ৰীৰ অন্তৰত লুকাই থকা সৃজনাত্মক কবি প্ৰতিভা বিকাশ সাধন কৰি সাহিত্য সৃষ্টিৰ প্ৰেৰণা দিয়া, তাৰপিছত পাঁচ নম্বৰ শেষৰটো মাতৃভাষাৰ জৰিয়তে জাতীয় কৃষ্টিৰ প্ৰতি আগ্ৰহ জন্মোৱা, তাৰপিছত হ'ল শিক্ষণীয় সঁজুলি। শিক্ষণীয় সঁজুলি, সাধাৰণ সঁজুলি আৰু বিশেষ সঁজুলি। তো সাধাৰণ সঁজুলি একেবাৰে সহজ, খৰি মাটি মানে চক পেঞ্চিল, কৃষ্ণফলক, ব্লেকবোৰ্ড, পাঠ্যপুথি, টেক্সটবুক, তাৰপিছত পইণ্টাৰ, নিৰ্দেশাত্মক খৰি যাক কোৱা হয় মাৰি, ঠিক আছে, তাৰপিছত ইত্যাদি এইকেইটা লাগিব। তাৰপিছত বিশেষ সঁজুলিৰ ভিতৰত শ্ৰীকৃষ্ণৰ মাখন চুৰি কৰি খোৱা দৃশ্যৰ ছবি এখন, তাৰপিছত আৰু তোমালোকে ল'ব পাৰা যদি আৰু বেটাৰ এক্সপ্লেইনৰ কাৰণে আৰু দুই এটা পিকচাৰ তোমালোকে এড কৰি দিব পাৰা ইয়াত। তাৰপিছত আৰম্ভণি, আৰম্ভণি চোৱা মানে ইন্ট্ৰডাকশ্যন। তো আৰম্ভণিৰ ভিতৰত গোটেইকেইটা ষ্টৰী ইয়াত তোমালোকে জানাই, পূৰ্ব জ্ঞান, অনুমেয়, তাৰপিছত শিক্ষকৰ কাৰ্যাৱলী, শিক্ষাৰ্থীৰ কাৰ্যাৱলী। তো ছাত্ৰ ছাত্ৰীৰ পূৰ্ব পাঠৰ আলমত এইটো লিখিব লাগিব, তোমালোকে ইয়াত লিখিব পাঠৰ আলমত সম্প্ৰতি আলোচিত হ'বলগীয়া পাঠৰ পূৰ্ব জ্ঞান আছে বুলি ধৰি লৈ শিক্ষকে ছাত্ৰ ছাত্ৰীৰ পূৰ্ব জ্ঞানৰ আধাৰত আলোচনা কৰি মনোযোগ আৰু অভিৰোচন সৃষ্টি কৰিব। তাৰপিছত শিক্ষকৰ কাৰ্যাৱলী কি হ'ব, শিক্ষকৰ কাৰ্যাৱলী তোমালোকে পঢ়ি ল'বা, মই গোটেইখিনি পঢ়িবলৈ নাযাওঁ, পঢ়ি গোটেইখিনি পঢ়িলে ভিডিঅ'টো দীঘল হৈ যায়। তাৰপিছত ইয়াৰ পিছত প্ৰশ্নখিনি দিয়া থাকিব, শিক্ষকে এই ষ্টুডেণ্টক সুধিব। তাৰপিছত শিক্ষাৰ্থীৰ কাম কি, শিক্ষকৰ যিখিনি শিক্ষকে যিখিনি কথা ক'ব সেইখিনি শুনিব মনোযোগেৰে আৰু প্ৰশ্নখিনিৰ উত্তৰ দিব। তাৰপিছত পাঠ ঘোষণা হ'ব, পাঠ ঘোষণা, পাঠ ঘোষণাটো কি শিশুলীলা, আৰু ছাত্ৰ ছাত্ৰীসকলে নিজৰ নিজৰ বহীত নোট কৰি ল'ব। তে এইটোৱে হ'ল ইন্ট্ৰডাকশ্যন। তাৰপিছত উপস্থাপন, প্ৰেজেণ্টেশ্যন। প্ৰেজেণ্টেশ্যনত তোমালোকৰ ষ্টকেইটা এক চবেই জানে, শিক্ষণীয় দিশ, বিশেষ উদ্দেশ্য, তাৰপিছত শিক্ষকৰ কাৰ্যাৱলী, শিক্ষাৰ্থীৰ কাৰ্যাৱলী আৰু ফলাফল। তো উপস্থাপনৰ ভিতৰত কবি
পরিচয় শ্রীমন্ত শঙ্করদেব, তার পিছত ইয়াৰ পৰা উদ্দেশ্য কি, ইয়াৰ কবি জীবন আৰু সাহিত্য কীৰ্তিৰ বিষয়ে জ্ঞান দিয়া আৰু ছাত্ৰ-ছাত্ৰীৰ বাবে আগ্ৰহী কৰি তোলা। তো তাৰ পিছত শ্ৰীমন্ত শঙ্করদেৱৰ এটি পরিচয় ইয়াত দাঙি ধরা হব আৰু ইয়াৰ ওপৰত কিছুমান প্ৰশ্ন কৰা হব। শিক্ষাৰ্থীসকলে এই প্ৰশ্নসমূহৰ উত্তৰ পাব, লগতে কি ইয়াৰ পৰা শিক্ষাৰ্থী কি লাভ কৰিব জ্ঞান, ছাত্ৰ-ছাত্ৰী কবিজনৰ বিষয়ে জ্ঞান লাভ কৰিব আৰু আনন্দিত হব। তাৰ পিছত শিক্ষকৰ আদৰ্শ পঠন, আদৰ্শ পঠন শিক্ষকে পঢ়ি যাব তাৰমানে আৰু ছাত্ৰ-ছাত্ৰীসকলে শুনি যাব। তো শিক্ষকে জ্যোতি বিৰাম এইবিলাক ছন্দ এইবিলাক ইউজ কৰি সেই কবিতাটো আবৃত্তি কৰি পঢ়িব আৰু শিক্ষক ছাত্ৰ-ছাত্ৰীসকলে মনোযোগেৰে শুনিব আৰু কবিতা পঠনত বিকাশ আয়ত্ত কৰিব। তাৰপিছত উপস্থাপনৰ নেক্সট ষ্টেপ যিটো হ'ল, সেইটো হ'ল শিশুলীলা, মানে মেইন কবিতাটো ইয়াৰ উদ্দেশ্যটো কি হ'ব, কবিতাটিৰ মূল ভাৱখিনিৰ জ্ঞান দিয়া। লৈ শিক্ষকে এইখিনি ধুনীয়াকৈ এক্সপ্লেইন কৰিব, তাৰপিছত শিক্ষয়িত্ৰীসকলে সেই এক্সপ্লেনেশ্যনটো শুনিব, শিক্ষকে কি কৰিব প্ৰশ্ন কৰিব সেই পাঠটোৰ ওপৰত আলমত আৰু শিক্ষয়িত্ৰীসকলে কি কৰিব সেই তাৰ প্ৰশ্নৰ উত্তৰখিনি দিব, ঠিক আছে। তাৰপিছত ইয়াৰ পৰা শিক্ষাৰ্থীসকলৰ কি জ্ঞান লাভ হ'ব, জ্ঞান লাভ কৰিব, ঠিক আছে। নেক্সট ষ্টেপ হ'ল সামৰণি, মানে শেষৰ স্তৰ ক্লোজাৰ। তো সামৰণিৰ ভিতৰত তিনিটা স্তৰ থাকে, জেনেৰেলি স্তৰ, তাৰপিছত শিক্ষকৰ কাৰ্যাৱলী আৰু শিক্ষাৰ্থীৰ কাৰ্যাৱলী। তো শিক্ষকে এই পাঠটোত সামৰণি কি কৰে, শিক্ষকে গোটেই পাঠটো এবাৰ তাৰমানে চামাৰাইজ কৰে, চামাৰাইজ কৰি কিছুমান প্ৰশ্ন সোধে আৰু শিক্ষাৰ্থীয়ে সেইবিলাক মনোযোগ দি শুনে আৰু নিজৰ নোটবুকত সেইবিলাক লিখি লয়। তাৰপিছত পাঠটিৰ পুনৰালোচনা কৰাৰ পিছত শিক্ষকে তলত দিয়া প্ৰশ্নসমূহ হোমৱৰ্ক হিচাপে প্ৰভাইড কৰিব। ইয়াত তিনিটা চাৰিটা প্ৰশ্ন দিয়া হৈছে আৰু সম্ভাৱ্য উত্তৰ কি কি হ'ব সেইকেইটা শিক্ষকে ইয়াত লিখিব, লগতে শিশুলীলা কবিতাটি ইয়াতে সামৰণি কৰিব আৰু ছাত্ৰ-ছাত্ৰীসকলে হোমৱৰ্কটো কি কৰিব, নিজে খাতাত লিখি ল'ব আৰু সেইটো ঘৰত লিখি আনিব পিছদিনাখন, ঠিক আছে। তেতিয়াহ'লে যদি ভাল লাগিছে নিশ্চয় চেনেলটো ছাবস্ক্রাইব কৰিবা। ধন্যবাদ।